নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। থাম্বনেইলটো দেখি চাগে আপোনালোকে গমেই পাইছে যে আমি ক'লৈ গৈ আছোঁ। হয়, আমি আজি গৈ আছোঁ প্ৰাগজ্যোতিষপুৰ ৰিজৰ্টলৈ, যিখন নগাঁৱৰ ব্ৰহ্মপুৰত আছে। এতিয়া আমি বৰ্তমান গৈ আছোঁ 37 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে। গতিকে আহক, আমাৰ লগত ভিডিঅ'টো উপভোগ কৰক, আৰু যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড মষ্ট ইম্পৰ্টেণ্টলি চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব। আৰু এই চকটোৰে সোঁফালে যায় গুৱাহাটীলৈ। এতিয়া আমি গৈ আহিছোঁ বাওঁফালেৰে। একচুৱেলি ৰাস্তাটো চিমাং ৰিজৰ্টলৈ যোৱা ৰাস্তাটো সৈতে চেমেই হয়। এইফালে আমি সোমাই দিছোঁ এতিয়া, ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা সোঁ ছাইড পৰিছে, এইফালে সোমাই দিছোঁ। ৰাস্তাটো চিমাং ৰিজৰ্টলৈ যোৱা ৰাস্তাৰ সৈতে চেম হয়। যদি আপোনালোকে চিমাং ৰিজৰ্টৰ ভিডিঅ'টো চোৱা নাই তেন্তে মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম, আপোনালোকে চাই ল'ব পাৰিব। ৰাস্তাটো ধুনীয়া হয়, গোটেই ৰাস্তাটো এইদৰে বনোৱা, চাহ বাগানৰ মাজে মাজে হ'লেও ধুনীয়া ৰাস্তা বনাই থৈছে ব্ৰহ্মপুৰ সমষ্টিত। খালি অলপমান ৰাস্তা ইয়াৰ পৰা মানে অলপ ফালৰি কাটি পথৰুৱা ৰাস্তা অলপ আছে। এইখিনি মানে পথাৰৰ আশে পাশে পথাৰ যিহেতু আছে আৰু পাহাৰৰ ওচৰত যিহেতু, সেইবাবে অকণমান মাটিৰ হয়, ইয়াতে আলকতৰা দি হেৰি কৰি থোৱা নাই। অকণমান জেগা গ'লেই আমি প্ৰাগজ্যোতিষপুৰ ৰিজৰ্ট পাম, বাছ অকণমান, বেয়াও নহয়, যাব পাৰি, কোনো ধৰণৰ খাল বাম নাই, অলপমান খালি মাটিৰ যিহেতু পথৰুৱা ৰাস্তা আৰু ওচৰতে পাহাৰ আছে, আপোনালোকে দেখিব পাইছে। ইমান যে ধুনীয়া এনভাইৰমেণ্ট নহয়নে বাৰু। আৰু এয়া আমি আহি পাইছোঁ প্ৰাগজ্যোতিষপুৰ ৰিজৰ্ট। বাহিৰতে আপোনালোকক দেখাব চেষ্টা কৰিছোঁ বাহিৰৰ পৰা এণ্ট্ৰেঞ্চটো, এইটো এণ্ট্ৰেঞ্চ হয় আৰু গেটখন মানে ৱালটো পূৰা বাঁহেৰে দিয়া, সম্পূৰ্ণ বাঁহেৰে দিছে আৰু ইয়াতে বগা ৰং কৰি ৰাখিছে। জপনাখনো মানে গেটখনো ধুনীয়াকৈ বনাই ৰাখিছে আৰু ইয়াত ধুনীয়াকৈ লিখা আছে প্ৰাগজ্যোতিষপুৰ এ ড্ৰিম অফ ইউনাইটেড নৰ্থ ইষ্ট, ধুনীয়াকৈ লিখা আছে। মই ভালকৈ আপোনালোকক দেখাই দিছোঁ এবাৰ ফ্ৰণ্টৰ পৰা। আৰু এয়া চাওকচোন চাৰিওকাষে, আৰু এইয়া দূৰত দেখিব পাইছেনে, ইয়াতে চাহ বাগান আছে আৰু এইটো ধুনীয়া এটা ডাঙৰ পাহাৰ আছে। এতিয়া বলক আমি ৰিজৰ্টখনত প্ৰৱেশ কৰোঁ। আৰু গেটখনৰ পৰা আহিয়েই কাষত এইদৰে ধুনীয়াকৈ সৰু সৰু কিউট কিউট দুটা চাংঘৰ বনাই ৰাখিছে, গ্ৰীণ আৰু হোৱাইট কালাৰ কৰা। ইয়াৰে ভিউটো খুবেই ধুনীয়া। আৰু এইদৰে চাৰিওকাষে বাঁহ আৰু খেৰেৰে এইদৰে চাংঘৰ কিছুমান আৰু কটেজ কিছুমান বনাই ৰাখিছে। আৰু এয়া অকণমান মানে চিধা চিধি আপোনালোকে চাওকচোন, জুলনা, দুখন জুলনা আছে, ইয়াতে সৰু বাচ্চাবোৰ আহিলে খেলিব পাৰিব। আৰু এয়া ধুনীয়াকৈ এখন সৰু ব্ৰিজ টাইপ দি পেলাই চাংঘৰ এটা বনাই থৈছে ৰাউণ্ড শ্বেপত। দূৰৰ পৰা আপোনালোকৰ ভিউটো দেখালোঁ, গতিকে আহক ওচৰৰ পৰা চাওঁ ঘৰকেইটা, চাংঘৰকেইটা। ইয়াৰ ভিতৰতে টেবুল চকী আছে, মানে ইয়াৰ ভিতৰতে আপোনালোকে খাব পাৰিব আৰু চৌপাশৰ ভিউটো এনজয় কৰি কৰি এনভাইৰমেণ্টটো লৈ পেলাই। এটা ধুনীয়া ফিল আহিব, মানে ভাল লাগিব, ইমান ধুনীয়া প্ৰাকৃতিক পৰিৱেশৰ মাজত খাদ্য গ্ৰহণ কৰা আমেজটোৱে বেলেগ নহয়নে বাৰু। আৰু এটা বস্তু মই আপোনালোক দেখাই আছোঁ, এইটো চাওকচোন, ইমান টিকলু অমিতা গছত টিকলু টিকলু তিনিটা অমিতা লাগি আছে, কিউট লাগিছে নহয়নে। আৰু এয়া চাৰিওফালে এইদৰে কটেজ কিছুমান বনাই ৰাখিছে,
আৰু এইয়া এটা দুটা টেণ্ট হাউচটো আছে এইখিনিতে। আৰু এইটো আটাইতকৈ ডাঙৰ আৰু মেইন মানে ফোকাস কৰি পেলাই এইটো এটা চাংঘৰ বনাই ৰাখিছে। কমপ্লিট বাঁহ আৰু কাষৰ ছাইডৰ বেৰকেইখনত মাটিৰৰ প্ৰলেপ দিয়া আছে আৰু কাষতে এইদৰে এটা ছাতি টাইপ বনাই পেলাই টেবুল চকী ৰাখিছে। এখন এখন সৰুকৈ বাঁহৰ গেট দি দিছে ইয়াৰ ভিতৰতে। এয়া চিৰি বাঁহেৰেই বনাই দিছে। আমি অকণমান ওপৰৰ পৰা দেখাম মই আপোনালোকক তালৈ গৈ। আৰু এই চিৰিত এয়া আৰ্টিফিচিয়েল কিছুমান ঘাঁহৰ মেট পাৰি পাৰি দিছে। আৰু ইয়াতে ৰাতি থকাৰ ব্যৱস্থাও আছে এই ৰুমবিলাকত, এই কটেজবিলাকত। এইখন দৰ্জা ইয়াৰ ভিতৰত বেড ছেট এনেকৈ আছে, ইয়াৰ ভিতৰতে থাকিব পাৰি। বৰ্তমান ইয়াক লক কৰি থৈছে। যদি কোনোবাই বুকিং কৰে বা তেনেকৈ থাকিব বিচাৰে দেন তাত থাকিব পাৰে। আৰু এয়া এইদৰে ইয়াতে বাঁহৰে ছাতি এটা দি পেলাই টেবুল চকী দি থৈছে। ইয়াতে ধুনীয়াকৈ খাব পাৰিব গোটেই ভিউটো এনজয় কৰি কৰি। দুখন দি থৈছে, এখন প্লাষ্টিকৰ টেবুল চকী আছে ইয়াতে। ইয়াতে মানে কোনোবা যদি ফেমিলি লৈ ইয়াতে আহি পেলাই থাকে তেন্তে ইয়াতে ধুনীয়াকৈ ৰাতিপুৱাৰ চাহকাপ, সন্ধিয়াৰ চাহকাপ বা ডিনাৰ লাঞ্চ ধুনীয়াকৈ ইয়াতে বহি কৰিব পাৰিব। এণ্ড দিছ ইজ দ্য ভিউ। এতিয়া মই ইয়াৰ পৰা নামি দিওঁ। বিৰাটেই ভোক লাগিছে আৰু অৰ্ডাৰটো আমাৰ আহি গৈছে। সেই যে গোল গোল ব্ৰিজ থকা চাংঘৰকেইটা দেখিছিলে তাতে আমি খাম গোটেই ভিউটো এনজয় কৰি কৰি। আৰু এটা কথা এইখিনিতে মই আপোনালোক কৈ দিওঁ যে ইয়াৰ খোৱা বস্তুখিনিও বিৰাটেই টেষ্টি হয়। আমি চিকেন মচালা অৰ্ডাৰ কৰিছিলোঁ এণ্ড ইমান ধুনীয়া বনাইছে। গতিকে খোৱাৰ ক্ষেত্ৰত আপোনালোক কেতিয়াও ডিচএপইণ্ট নহয় সেইটো মই ডাঠি ক'ব পাৰিম। আৰু প্ৰাকৃতিক সৌন্দৰ্যটো দেখিছেই, কিমান ধুনীয়া এটা পৰিৱেশ এনভাইৰমেণ্ট। গতিকে আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি কৰিছোঁ। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড মোষ্ট ইম্পৰ্টেণ্টলি চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ। আগলৈকো এনেকুৱা ভিডিঅ' আপোনালোকৰ মাজত লৈ আহিম, গতিকে ছাপৰ্ট কৰি থাকিব। থেংক ইউ।